Tezpurot koroinik Nepali gawat jaghanya ghotona dalabaddha dhorkhonar boli egoraki hathir uddhar briddha an kono nohoy dui atmiye sarbonash korile briddhar Tezpurot dui bhotijakor borborota hathir uddhar briddhak dalabaddha dhorkhon Tezpur hodor thanat gusor polatok dui noropihas Habibur Rahman aru Mannas Ali ঘৰত কোনো নথকাৰ সুযোগ লৈ বৃদ্ধাৰ সৰ্বনাশ কৰিলে নৰপিখাস ৰূপী দুই ভতিজাক হবিবুৰ ৰহমান আৰু মন্নাস আলিয়ে পথাৰলৈ সুচৰাই নিলে মহিলাক সন্ধিয়াৰ পৰা দুপৰ নিখালৈ দলবদ্ধ ধৰ্ষণ কৰি পথাৰতে পেলাই থৈ গল বৃদ্ধা গৰাকীক মোৰ মাক লৈ গৈছিলে হবিবুৰ আৰু মন্নাস আলি লৈ কিনি পথাৰত গৈ কিনি বিয়া কাম কৰিছে আমি পুলিচক জনন দিছো পুলিচ আহিছে পিছত বিচাৰি পোৱা নাই Police are pisote mur mak loye ise monna sali gorot. Mo agoto koisilo apunaloko koyasilo apunaloko kunuba amar keo saath deya nai pisot moi police usorot goisu. Pisot police aise pisot mur mak gorot goi paisu. Pisot koisi etia manukor por aile. Agoto to manu bisari pua nai. Etu enaka beya kam kori pisot enaka mur mak demand korise poisa dibo lage. Tezpurot koroini Nepali gawat hongkorito hoise ei nirlojjo ghotona. নিখার ভাগতে পরিয়াল লোকে উদ্ধার করার পাছতে আরুখের কাখ সাপিছে বৃদ্ধা গোরাকি তেজপুর হদর থানাত দাখিল করিছে এজাহার কিন্তু আরুখির অভিযানের পূর্বে ঘর এরি পলাল নরপিখাস রূপী দুই ভতিজাক হবিবুর রহমান আর মন্নাস আলি পিখাস দুটার সন্ধানত অভিযান অব্যাহত রাখিছে তেজপুর আরুখি তেজপুরের পুরা হেমন্ত কুমার নাথর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট খবৰধার অব্যাহত থাকিব অপরাধ নামাত লৈছো এটি বাণিজ্যিক বিৰতি ন্যায়ালয়ৰ নিৰ্দেশে বিপৰত পেলাইছে ৰাজ্যৰ 23 গৰাকী ৰাজনীতিক কি বিজেপি কি কংগ্ৰেছ এআইডিএফ প্ৰতিটো দলৰে নেতাৰ বিৰুদ্ধে ৰুজু হৈ থকা গুছৰ শীঘ্ৰে নিষ্পত্তি কৰা নিৰ্দেশ দিছে সৰ্বোচ্চ ন্যায়ালয়ে আৰু এই নিৰ্দেশে এতিয়া তুলপাৰ লগাইছে ৰাজ্যৰ ৰাজনীতি সন্মুখত নিৰ্বাচন অনিশ্চয়তা 23 জন নেতাৰ ভৱিষ্যত অপরাধী নেতার সন্মুখত ন্যায়ালয়ের বাধা দুখী নেতাই খেলিব নোৱাৰিব নির্বাচন অসমৰ 23 জন ৰাজনৈতিকৰ বিৰুদ্ধে ৰুজু হৈ আছে 33 টা অপৰাধৰ গোচৰ তৰুণ গগৈৰ বিৰুদ্ধে এটা গোচৰ সাংসদ নব হৰণীয়াৰ বিৰুদ্ধে আছে 4 টা গোচৰ প্ৰাক্তন মন্ত্ৰী সিদ্দিক আহমেদৰ গোচৰৰ সংখ্যা 3 টা বিধায়ক ৰমাকান্ত দেউৰীৰ 2 টা গোচৰ বিধায়ক কুহল দেউৰীৰ গোচৰ 2 টা বিধায়ক খিলাদিত্য দেৱৰ বিৰুদ্ধে দুটা গোচৰ এলডিএফ নেতা আনোৱাৰ হোসেন লস্কৰৰ দুটা গোচৰ কংগ্ৰেছ সাংসদ প্ৰত্যুৎ বৰদলৈৰ বিৰুদ্ধে এটা গোচৰ বিজেপি সাংসদ হৰেণ সিং বীৰ বিৰুদ্ধে এটা গোচৰ এলডিএফ প্ৰধান তথা সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে এটা গোচৰ প্ৰাক্তন কংগ্ৰেছ সাংসদ সুস্মিতা দেৱৰ বিৰুদ্ধে এটা গোচৰ প্ৰাক্তন বিজেপি সাংসদ ৰাজেন গোহাঁইৰ বিৰুদ্ধে এটা গোচৰ বিধায়ক এ কে রশিদ আলমৰ বিৰুদ্ধে এটা গোচৰ বিধায়ক দীপক ৰাভাৰ বিৰুদ্ধে এটা গোচৰ বিধায়ক নৰেন সোণোৱালৰ বিৰুদ্ধে এটা গোচৰ কংগ্ৰেছ নেতা জামালউদ্দিন আহমেদৰ বিৰুদ্ধে এটা গোচৰ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অৰ্ধেন্দু কুমাৰ দেৰ বিৰুদ্ধেও এটা গোচৰ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নীলমণি সেন ডেকাৰ বিৰুদ্ধে এটা গোচৰ বিধায়ক শাহ আলমৰ বিৰুদ্ধে এটা গোচৰ আতাউ ৰহমান মাজাৰ ভূঞাৰ বিৰুদ্ধে এটা গোচৰ ৰুসুল হক বাহাদুৰৰ বিৰুদ্ধে এটা গোচৰ প্ৰাক্তন কংগ্ৰেছী বিধায়ক ৰাণা গোস্বামীৰ বিৰুদ্ধে এটা গোচৰ বোকাখাতৰ প্ৰাক্তন বিধায়ক জিতেন গগৈৰ বিৰুদ্ধে এটা গোচৰ তৎকালে এই সকলো গোচৰ নিষ্পত্তিৰ বাবে উচ্চতম ন্যায়ালয়ে দিয়া নিৰ্দেশত টোপনি হৈছে 23 জন নেতাৰ সৰ্বোচ্চ ন্যায়ালয়ৰ নিৰ্দেশত ইতিমধ্যে 3/2020 নম্বৰৰ লেখ আবেদন গ্ৰহণ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে আনকি অপৰাধজনিত গোচৰ থকা ৰাজনৈতিক নেতাৰ তালিকাত সন্নিৱিষ্ট হৈছে ৰাহুল গান্ধীৰ নাম ন্যায়ালয়ৰ স্পষ্ট কথা গোচৰত দোষী প্ৰমাণিত হলে কোনো এজন নেতাই খেলিব নোৱাৰিব নিৰ্বাচন ভাস্কৰ জ্যোতি হাজৰিকাৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট